আচলতে এইবিলাক টেকনিকেল কথা হৈ যায়, ছেটিংছৰ ল'ৰা এজন ফটকৈ সি আহিব নালাগে, আগত আহি গ'লে আমাৰ ট্ৰেকটো গৈ আছে, সেইটো অলপ উৎসাহ কৰিলোঁ। তথাপি কিছু সময় অলপ দুখ পালেও, যিহেতু ভ্ৰাম্যমান থিয়েটাৰটো এনেকুৱা এটা বস্তু, শ্ব' মাষ্ট গ' অন। ভ্ৰাম্যমান থিয়েটাৰত মোৰ দেউতাক চিটাত উঠাই পেলাই সেইদিনাই মই থিয়েটাৰ কৰিছোঁ, আৰু ইয়াত আৰু মোৰ মই এতিয়া যাম, যিগৰাকী মানুহে অলপ দুখ পাইছে তেওঁৰ ওচৰতো মই খবৰ ল'ব যাম কি হৈছে কি নাছে। আৰু এইবিলাক টেকনিকেল কথা হৈ যায়, তাৰ মাজতে আমি কাম কৰি যাব লাগিব। বহুত আশা কৰি তেওঁলোকে নাটক এখন চাব আহিছে, তাৰপিছত অলপ সময় ব্ৰেক লৈ পেলাইতো নাটক কৰিলে। আৰু আপোনালোকে ধন্যবাদ, আপোনালোকে এই ধৰণৰ আহি আপোনালোকেওতো নাটক চাইছে, নাটকখন চাই নিশ্চয় ভাল পাইছে, আৰু আশীৰ্বাদ কৰিব ভগৱানৰ ওচৰত যে ভৱিষ্যতে এনেকুৱা ধৰণৰ দুৰ্ঘটনা নহয় যাতে, আৰু ভাল ভাল কামটো যাতে স্মুথলি হয়। আৰু হৈ যায়, টেকনিকেল কথা ডেফিনেটলি হৈ যায়, আৰু তাৰ কাৰণে মই নিজেও দুখ পাইছোঁ, কিন্তু তাৰ মাজতে হ'লেও মই থিয়েটাৰ নাটকখন কমপ্লিট কৰিলোঁ। ঠিকে আছে, এতিয়া নহ'লেতো থিয়েটাৰ কৰিব পাৰিম নেকি, ধুনীয়াকৈ থিয়েটাৰ। মই খালি এটাই সাহস পাওঁ, যিহেতু থিয়েটাৰ সময়ত মই দেউতাক এই ইতিহাস থিয়েটাৰ থাকোঁতে দেউতা ঢুকাইছিল, দেউতাৰ ডেড বডিটো নি পেলাই মই মুখাগ্নি কৰি পেলাই সেইদিনাই মই থিয়েটাৰ শ্ব' কৰিছোঁ। সিমান যেতিয়া সাহস আপোনালোকৰ অসমৰ ৰাইজে মোক দিছে, আৰু সেই সাহস দুখো পাইছোঁ, যদিও সেই দুখখিনি পাহৰি পেলাই নাটকখন ভাল কৰিব কাৰণে, দৰ্শকক মনোৰঞ্জন দিবৰ কাৰণে চেষ্টা কৰিছোঁ। আপোনাৰ যিসকল অনুৰাগী আছে তেওঁলোক চিন্তিত হৈ পৰিছে কি কৰিব? নাই, ঠিকে আছে, এতিয়াতো নাটক কৰিলোঁ, আপোনালোকে নাটকতো ঠিকে দিছে, আৰু ভাল লাগিছে, সকলোৰে সঁহাৰি পাইছে ইমানখিনি হোৱাৰ পিছতো সকলোৱে, আৰু ভৱিষ্যতে যাতে এনেকুৱা নহয় তাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু সকলোকে ধন্যবাদ জনাইছোঁ, থেংক ইউ।